নমস্কাৰ, আশিক টেকনোলজি ইউটিউব চেনেলটোলৈ মই আপোনালোকক স্বাগতম জনাইছোঁ। দৰ্শকসকল, আজি মই আপোনালোকৰ ওচৰলৈ অসমৰ লগতে দেশ বিদেশৰ বিভিন্ন ধৰণৰ খবৰ লৈ আহিছোঁ। খবৰকেইটা খুবেই গুৰুত্বপূৰ্ণ, গতিকে ভিডিঅ'টো অলপেই স্কিপ নকৰাকৈ শেষলৈ চাই যাব। নিতনে ধৰণৰ খবৰ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু এটা কৰি লাইক কৰি আমাক উৎসাহিত কৰিব। আহক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ কেইটামান গুৰুত্বপূৰ্ণ খবৰ। এটা বিগ ব্ৰেকিং নিউজ, তুংগত হিজাব বিতৰ্ক, তিনিদিনলৈ বন্ধ শিক্ষানুষ্ঠান, বিদ্যালয়ত হিজাব পৰিধান কৰাক লৈ এতিয়াও উত্তাল হৈ আছে দেশ। কৰ্ণাটকৰ সকলো শিক্ষানুষ্ঠান তিনিদিনলৈ বন্ধ ঘোষণা কৰিছে। হিজাব পৰিধান কৰি শ্ৰেণীত প্ৰৱেশ কৰাক লৈ আকুৰগোজ ছাত্ৰী। কৰ্ণাটকৰ এখন বিদ্যালয়ৰ পৰা আৰম্ভ হৈছিল হিজাব বিতৰ্ক। হিজাব বিতৰ্ক সন্দৰ্ভত আজি পুনৰ শুনানি গ্ৰহণ কৰিব কৰ্ণাটক উচ্চ ন্যায়ালয়ে। আজিৰ পৰৱৰ্তী খবৰটি আমাৰ সকলোৰে বাবে এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। মাইক্ৰ'ফাইনেন্সৰ ঋণী মহিলাৰ পুনৰ প্ৰতিবাদ। মাজুলীত মাইক্ৰ'ফাইনেন্সৰ ঋণী মহিলাৰ পুনৰ প্ৰতিবাদ। এফালে চৰকাৰৰ ঋণ মাফৰ প্ৰস্তুতি, আনফালে চৰকাৰৰ বিৰুদ্ধে ব্যাপক প্ৰতিবাদ। নামনি মাজুলী চিলাকলা গাঁৱত অৰ্ধশতাধিক মহিলাই সাব্যস্ত কৰে প্ৰতিবাদ। একাংশ মহিলাই ঋণ মাফৰ পৰা উপকৃত হোৱাৰ বিপৰীতে আন একাংশ উপকৃত নোহোৱাৰ অভিযোগ। মাজুলীত ঋণ ৰেহাই দিয়ক শীৰ্ষক শ্লোগানেৰে উত্তাল প্ৰতিবাদ একাংশ মহিলাৰ। আজিৰ একেবাৰে শেষৰ খবৰটি আমাৰ সকলোৰে বাবে এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। SBIৰ কোটি কোটি গ্ৰাহকৰ বাবে ডাঙৰ খবৰ। SBIয়ে সলনি কৰিলে বৃহৎ নিয়ম। ধনৰ লেনদেনৰ ক্ষেত্ৰত ইমিডিয়েট মোবাইল পেমেণ্ট ছাৰ্ভিচৰ সীমা বেংক শাখাসমূহত বৃদ্ধি কৰিছে SBIয়ে। এতিয়াৰে পৰা IMPS সেৱা 24 ঘণ্টাই উপলব্ধ হ'ব। 2 লাখ টকাৰ পৰা 5 লাখ টকালৈ সংযোজন কৰা হৈছে নতুন শ্লেবত। সেই সেৱাৰ জৰিয়তে বেংকৰ গ্ৰাহকে যিকোনো সময়তে ধনৰ লেনদেন কৰিব পাৰিব বুলি বেংক কৰ্তৃপক্ষই জনায়। আনফালে SBIৰ গ্ৰাহকৰ বাবে লোনৰ ক্ষেত্ৰতো বহু সুবিধা প্ৰদান কৰিছে। জিৰ' প্ৰচেছিং ফিজত লোন পাব SBIৰ গ্ৰাহকে।